নমস্কার বন্ধুসকল, ওয়েলকাম টু ইউটিউব চ্যানেল। বন্ধুসকল, বহুতে ভাল খবর। অসমৰ স্বাস্থ্য বিভাগৰ ফলৰ পৰা যিটো গ্ৰেড ফ'ৰৰ ইতিমধ্যে এডমিট কাৰ্ড লিংক একটিভ কৰিছে, সকলো এডমিট কাৰ্ড ডাউনলোড হৈ আছে। বন্ধুসকল, যোৱা দুদিন ধৰি এডমিট কাৰ্ড ডাউনলোড হৈছে, যোৱাকালিৰ পৰা এডমিট কাৰ্ড হাততে লিংক একটিভ কৰিছে, সকলো হাততে এডমিট কাৰ্ড ডাউনলোড কৰি আছে। বন্ধুসকল, আৰু গ্ৰেড ফ'ৰৰ বাবে এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব লাগে, আৰু বহুত ল'ৰা ছোৱালী এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ প্ৰব্লেমত পৰিছে, তেওঁলোকক মই হাততে এই ভিডিঅ'ৰ জৰিয়তে জনাই দিম। আৰু এডমিট কাৰ্ডৰ বাবে ৰিটাৰ্ণ এক্সামৰ বাবে কি ডকুমেণ্টছ লৈ যাব লাগিব, সেই বিষয়ে মই এই ভিডিঅ'ত আলোচনা কৰা হ'ব। আৰু এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব লাগে আৰু ডকুমেণ্টছ কি লৈ যাব পৰীক্ষাৰ হলত, সকলো ডিটেইলছ এই ভিডিঅ'ৰ জৰিয়তে জনাই দিম। আৰু বিশেষকৈ হাততে ডকুমেণ্টছৰ ওপৰত এইটো ভিডিঅ' বনোৱা হৈছে, আপোনাৰ হাততে স্বাস্থ্য বিভাগৰ যিটো গ্ৰেড ফ'ৰ পোষ্ট হ'ব, ইয়াৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব। গ্ৰেড ফ'ৰৰ যিটো হাততে পোষ্ট আছে, সেই পোষ্টৰ হাততে চাৰিটা বিভাগত ভেকেঞ্চি আছে, DME, Dhsfw, DME, তাৰপিছত DHS, Dhsfw, AYUSH, এই চাৰিটা বিভাগত ভেকেঞ্চি আছিল। এই চাৰিটা বিভাগত যিটো টেকনিকেল, নন টেকনিকেল আৰু গ্ৰেড ফ'ৰ, চাৰিটা তিনিওটা বিভাগত ভেকেঞ্চি আছিল। কিন্তু টেকনিকেল হাতত ভেকেঞ্চি 29 মে' তাৰিখ পৰীক্ষাটো হৈ গৈছে, আৰু 19 জুন তাৰিখে যিটো আছে বন্ধুসকল গ্ৰেড ফ'ৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব। সেইটোৰ বাবে হাততে 19 জুন তাৰিখে যিটো পৰীক্ষা হলত কি ডকুমেণ্টছ লৈ যাব লাগে, সেই বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰিব, ফুল ডিটেইলছ আলোচনা কৰিব, ভিডিঅ'টো স্কিপ নকৰি চাব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো যদি আপোনাৰ প্ৰথমবাৰ ভিজিট কৰিছে, প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু পাছতে ঘণ্টাটো অল কৰি দিব। প্লিজ হাত জোৰ কৰি অনুৰোধ কৰিছোঁ, নিজৰ বুলি মোৰ সাধাৰণতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু পাছতে ঘণ্টাটো অল কৰি দিব। আৰু অসম চৰকাৰ বা সকলো জব ৰিলেটেড ভিডিঅ'বোৰ আপডেট পাবলৈ সক্ষম হ'ব, আৰু স্বাস্থ্য বিভাগৰ সকলোবোৰ ভিডিঅ'বোৰ আপডেট পাবলৈ সক্ষম হ'ব। আৰু এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব লাগে, মই আছোঁ DHS, DME, সাধাৰণতে যিকোনো ৱেবছাইটত যাওক, আপুনি মই আছোঁ DHS, যিটো আছে assam.gov. অফিচিয়েল ছাইটত আছোঁ, ইয়াৰ পৰা আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আৰু ডকুমেণ্টছৰ ওপৰত মই জনোৱাৰ আগত এডমিট কাৰ্ড ডাউনলোড কেনেকৈ কৰিব লাগে, সেই বিষয়ে মই অলপ জনাই দিওঁ, তাৰপিছত ডকুমেণ্টছৰ ওপৰত আলোচনা কৰিব। বন্ধুসকল, এডমিট কাৰ্ড ইয়াতে লেটেষ্ট বুলি অপশ্যন আছে, এডমিট কাৰ্ড ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এখন সাধাৰণতে এইখন পেজ খোল খাব, এইখন পেজ খোল খোৱাৰ পিছত ক্লিক ইয়াৰ টু ডাউনলোড এডমিট কাৰ্ড, এইটো আচলতে অপশ্যন আহিব। এইটো অপশ্যন অহাৰ পিছত বন্ধুসকল এই ক্লিক ইয়াৰ বুলি ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত নতুনকৈ এখন পেজ খোল খাব, এইখন পেজ খোল কৰাৰ পিছত এইখন পেজত আনতে এডমিট কাৰ্ড বুলি এটা অপশ্যন আছে, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত এডমিট কাৰ্ড আনতে ইয়াতে সাধাৰণতে খুলি গৈছে, এনেকৈ এডমিট কাৰ্ড ডাউনলোড কৰিব। এতিয়া ডকুমেণ্টছৰ ওপৰত মই সাধাৰণতে ফুল ডিটেইলছ আলোচনা কৰিম, ভিডিঅ'টো স্কিপ নকৰি চাব। বন্ধুসকল, এইখন হৈছে সাধাৰণতে এডমিট কাৰ্ড, গ্ৰেড ফ'ৰৰ বাবে এডমিট কাৰ্ড। বন্ধুসকল, গ্ৰেড ফ'ৰৰ বাবে এডমিট কাৰ্ড সাধাৰণতে ইয়াতে এডমিট কাৰ্ডৰ তলত সকলো সাধাৰণতে ভালকৈ চাব, এডমিট কাৰ্ডৰ যিসকলৰ পৰীক্ষাটো আছে তেওঁলোকে এডমিট কাৰ্ডৰ তলত এইখন খুব সাধাৰণতে পাব। এইখন খুব হিচাপ সাধাৰণতে খুবত যি কি যি যি লিখা আছে বন্ধুসকল, এইখন সাধাৰণতে বাউণ্ডাৰীত যি যি লিখা আছে তাকেই লৈ যাব লাগিব, আৰু তাকেই সাধাৰণতে চৰ্তসমূহ মানিব লাগিব। বন্ধুসকল, ৰিটাৰ্ণ এক্সামৰ বাবে 19 জুন তাৰিখে যিটো সাধাৰণতে গ্ৰেড ফ'ৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব, আৰু এই গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে কি ডকুমেণ্টছ লৈ যাব লাগিব মই সকলো ডিটেইলছ জনাই আছোঁ। কিন্তু পৰীক্ষাৰ হলত সাধাৰণতে এইখিনিৰ বাহিৰত কোনো ধৰণৰ ডকুমেণ্টছ লৈ কোনো ধৰণৰ লাভ নহ'ব, কাৰণ সাধাৰণতে তাতে সাধাৰণতে কোনো ৰিস্ক নলয় যে কাগজ পাতি বা বেগ ৰাখিবলৈ কোনো সাধাৰণতে ৰিস্ক নলয়। মই সাধাৰণতে 29 মে' তাৰিখে যিটো Grade-3 পৰীক্ষাটো হৈ গৈছে তাকে সাধাৰণতে পৰীক্ষাটো দিছোঁ, তাতে সাধাৰণতে মই চাইছোঁ কোনো ৰিস্ক নলয়, কোনো ভিতৰত চেণ্টাৰ ভিতৰত থ'বলৈ নিদিয়ে বন্ধুসকল, কোনো ৰিস্ক নলয়। বহুত দূৰত পৰীক্ষা হ'লে সাধাৰণতে বহুত অসুবিধা হৈ যায় বন্ধুসকল, সেইবাবে মই সাধাৰণতে যি যি কম তাকে লৈ যাব, যিখিনি আপুনি ভিতৰত লগত লৈ যাব পাৰোঁ সেইখিনি ডকুমেণ্টছ লৈ যাব, কোনো ধৰণৰ বেগ বা বেলেগ ডকুমেণ্টছ আনতে বুজা ভাই আনতে নিব নালাগে, তাতে আনতে ৰাখিবলৈ বহুত অসুবিধা হয়। বন্ধুসকল, প্ৰথমতে আপুনি লৈ যাব যে আপোনাৰ যিটো সাধাৰণতে ID প্ৰুফ, যিকোনো এখন ID প্ৰুফ লৈ যাব, আধাৰ কাৰ্ড বা পান কাৰ্ড বা ভোটাৰ কাৰ্ড, যিকোনো এখন ID প্ৰুফ এখন লৈ যাব। ID প্ৰুফ লোৱাৰ পিছত আপোনাৰ যিখন এডমিট কাৰ্ড, মই এডমিট কাৰ্ডৰ সাধাৰণতে তলত সাধাৰণতে এইটো ভিডিঅ'ৰ জৰিয়তে জনাই আছোঁ ডকুমেণ্টছ কি লৈ যাব লাগিব। আপোনাৰ সাধাৰণতে যিকোনো সাধাৰণতে ID প্ৰুফ ল'ব, তাৰপিছত আপোনাৰ সাধাৰণতে 2 কপি কালাৰিং ফটো ল'ব, কালাৰিং ফটো, ID প্ৰুফ আৰু এডমিট কাৰ্ড, আপোনাৰ এডমিট কাৰ্ডখন ল'ব। এডমিট কাৰ্ডখন এখন এডমিট কাৰ্ড ল'লেই হ'ব বন্ধুসকল, এখন এডমিট কাৰ্ড ল'ব। এডমিট কাৰ্ডৰ লগতে আপোনাৰ ID প্ৰুফ, আধাৰ কাৰ্ড বা পান কাৰ্ড বা ভোটাৰ কাৰ্ড, যিকোনো এখন লৈ যাব বন্ধুসকল, বা যিকোনো আধাৰ কাৰ্ড লৈ গ'লে হ'ল বন্ধুসকল, বা পান কাৰ্ড বা ভোটাৰ কাৰ্ড যিকোনো এখন সাধাৰণতে লৈ গ'লে হ'ল। তাৰপিছত আপোনাৰ সাধাৰণতে বল পিন, সাধাৰণতে ব্লেক কালাৰৰ সাধাৰণতে যিটো সাধাৰণতে বল পিন থাকে, সাধাৰণতে ব্লেক কালাৰ সাধাৰণতে বল পিন এখন কলম লৈ যাব, ব্লেক সাধাৰণতে কলম এখন লৈ যাব, কাৰণ তাতে সাধাৰণতে অফলাইনত পৰীক্ষাটো অনুষ্ঠিত হ'ব। আৰু 29 মে' তাৰিখে যিটো Grade-3 পৰীক্ষাটো অনুষ্ঠিত, তাতে অফলাইনতে অনুষ্ঠিত হৈছে, এখন বল পিন লৈ
যাবো বন্ধু অকল তারপিছত লব আপনার যে দুখন আতন্ত ফটো ফটো লৈ যাব আইডি প্রুফ লৈ যাব আর দুখন ফটো বেলেগ কই আতন্ত কালাং হাতন্ত দুখন আতন্ত ফটো লৈ যাব পলপিন লৈ যাব আইডি প্রুফ এখন লৈ যাব আপনার নিজের যখন আতন্ত গ্রেড-4 পরীক্ষাটা দিব লাগিব তাতে যখন এডমিট কার্ড লৈ যাব আর আপনার পরীক্ষা এক্সাম আরম্ভ হওয়ার পিছত 15 মিনিট পিছত সোমাবলে দিয়া নহব বন্ধু অকন চারিখন বস্তু লৈ লওয়া হল এডমিট কার্ড আপনার বলপিন হাতন্ত কলা কলা রঙের হাতন্ত বলপিন তারপিছত আপনার আইডি প্রুফ যখন আইডি প্রুফ আর দুখন হাতন্ত ফটো লৈ গেলে হল পরীক্ষা দিব বেলেগ হাতন্ত কোনো ধরনের ডকুমেন্টস না লাগে বন্ধু অকল আর মই নিজে পরীক্ষাটা দিছি আর 19 জুন তারিখে এইখানে বস্তুই লাগিব চারিখন বস্তুই লাগিব বন্ধু অকল এই ডকুমেন্টসের উপর গম পালে ভিডিওটি যদি ভাল পায় লাইক এটা করে দেব চ্যানেলটি যদি নতুন করে ভিজিট করছে প্লিজ নিজের প্লিজ চ্যানেলটি সাবস্ক্রাইব করে দিব আর পাশত গণটু সকল হাতন্তে অল করে দিব আর সকল ডিভান্সের উপর জব রিলেটেড ভিডিওবুর পাই থাকি সক্ষম হব আর স্বাস্থ্য বিভাগের সকলবুর আপডেট পাবলে সক্ষম হব ইমানখিনি।